অকল তপন গগৈ নহয় গোটেই আপোনাৰ অসমৰ যিমানবিলাক পুৰণি বিজেপি কৰ্মী আছে আটাইবিলাক বিজেপি কৰ্মী আৰু নেতা এতিয়া বিজেপি দলৰ প্ৰতি অসন্তুষ্ট বিজেপি দলৰ প্ৰতি অসন্তুষ্ট কাৰণে সকলো পৰ্যায়ৰ নেতা বিজেপিৰ প্ৰাক্তন প্ৰায় আটাইকেইজন সভাপতি তাৰ পাছত অন্যান্য যিবিলাক লিডাৰ্ছ আছিলে তেওঁলোকৰ পুৰণি যিবিলাক আমি বিজেপি বুলি ক'লে যিবিলাক মানুহৰ চেহেৰাকেইটা আমাৰ মনলৈ আহিছিলে সেই মানুহবিলাক সেই আটাইবিলাক আৰু আনকি একেবাৰে মণ্ডল পৰ্যায় পৰ্যন্ত বিজেপিৰ মণ্ডল পৰ্যায় পৰ্যন্ত প্ৰত্যেকজন বিজেপিৰ নেতা আৰু কৰ্মী এই মুহূৰ্তত বিজেপি চৰকাৰখনৰ কাম কাজত অসন্তুষ্ট বিজেপি দলটোৰ মানে যিবিলাকে দলটোক এতিয়া মানে তেওঁলোকৰ দখলত ৰাখিছে তেওঁলোকৰ কাম কাজৰ প্ৰতি অসন্তুষ্ট আৰু সেইকাৰণে আটাইবিলাক বিজেপি দলৰ নেতা আৰু কৰ্মী মই আপোনালোকক কৈছোঁ যে এম এল এৰ পৰা আৰম্ভ কৰি প্ৰাক্তন এম এল এ কি কয় প্ৰাক্তন এম পি এই আটাইবিলাকে এতিয়া বিভিন্ন দলৰ লগত যোগাযোগ আছে কৰি আছে আমাৰ দলৰ লগতো কোনোবাই যোগাযোগ কৰিছে কংগ্ৰেছ দলৰ লগতো কোনোবাই যোগাযোগ কৰিছে যোগাযোগত আছে আৰু অচিৰে হয়তো বিজেপি দলৰ ভিতৰত এটা ডাঙৰ খহনীয়া হ'ব আৰু বিজেপি দল এৰি হয়তো তেওঁলোকে আমাৰবোৰ দলত হয় কোনোবা আঞ্চলিক দলত নহ'লে বা কংগ্ৰেছ দলত যোগদান কৰাৰ কাৰণে আগবাঢ়ি গৈ আছে মই বাৰম্বাৰ এটাই কথাই কৈ আছোঁ আপোনালোকে সঁচাকৈ চাই থাকিব 2026 চনৰ অসম বিধানসভাৰ নিৰ্বাচনৰ আগমুহূৰ্ত বিজেপি দলটো বিজেপিৰ সকলোবোৰ নিষ্ঠাবান কৰ্মী আঁতৰি আহিব নিষ্ঠাবান কৰ্মীৰ খালী হৈ যাব দলটোৰ পৰা আৰু অকল কেৱল চিণ্ডিকেট কৰা মানুহকেইটা দুই নম্বৰী কৰা মানুহকেইটা কেলেংকাৰী কৰি থকা মানুহকেইটা যিকেইটা এতিয়া ক্ষমতাৰ ভাগ আৰু টকা পইচাৰ ভাগ পাই আছে কেৱল আৰু কেৱল কেৱল আৰু কেৱল তেওঁলোকেহে এতিয়া মানে বিজেপি দলত ৰ'বগৈ মই সেইকাৰণে বাৰম্বাৰ এটাই বাক্য কৈ আছোঁ যে চিণ্ডিকেটপন্থীসকল বিজেপিত ৰ'বগৈ যিবিলাকে চিণ্ডিকেট চলায় যিবিলাকে ঢেৰ টকা পইচা কৰিছে যিবিলাকে ক্ষমতা অপব্যৱহাৰ কৰি ধনী হৈছে তেওঁলোকৰ বাহিৰে বাকী আৰু কোনো বিজেপি দলত নৰয়গৈ মই এইটো যিটো কৈছোঁ আপোনালোকে চাব আৰু যিটো হিমন্ত বিশ্ব শৰ্মাই অসম গণ পৰিষদ সম্পৰ্কে যিটো তেওঁ কাৰ্যালয়টো সম্পৰ্কে যিটো মানে ভৱিষ্যৎবাণী কৰিছিলে যে অসম গণ পৰিষদৰ কাৰ্যালয়টো এদিন বিয়া ঘৰৰ ৰভাতলি হ'ব তো আপোনালোকে নিজে চাব যে আমাৰ অসমৰ বান গৱেষণা কেন্দ্ৰৰ মাটিখিনি কাঢ়ি লৈ বিজেপিৰ ৰাজ্যিক কাৰ্যালয়টো কৰিছে অসমৰ মানুহ যেতিয়া সজাগ হ'ব আৰু 26 চনত যেতিয়া বিজেপিক পৰাজিত কৰিব তাৰপিছত আপোনালোকে দেখিবলৈ পাব যে বিজেপিৰ কাৰ্যালয়টো হয় মানুহে একেবাৰে দখল কৰি পেলাব নহ'লে সেই কাৰ্যালয়টো আপোনালোকে নিজে গৈ দেখিবলৈ পাব পৰৱৰ্তী সময়ত যে সেইটো এটা বিয়াঘৰৰ ৰভাঘৰৰ বাহিৰে বেলেগ একো নহ'ব তাত বিবাহ ভৱন হ'বগৈ বিজেপিৰ কাৰ্যালয়টো বিবাহ ভৱন হ'বগৈ তাত মানে চকীদাৰজন আৰু পিয়নজনহে অকল তাত থাকিবগৈ বেলেগ কোনো মানুহ নাথাকিব চাব আপোনালোকে চাই থাকক